নমস্কাৰ, মই ভুবন চন্দ্ৰ নদিয়াল। আপোনালোকে চাবলৈ আৰম্ভ কৰিছে নদিয়াল ব্লগ। বতৰ দেখিছে নহয়, মোৰ পাছফালে এয়া দেখিছে, বতৰ একেবাৰে সেমেকা, মনটো সেমেকা, মনটো সেমেকিয়ে আছে। কিবা এটা চিন্তাত পৰি আছোঁ, সমস্যাত ভুগি আছোঁ। তাকে ভাবিলোঁ, আজি যেতিয়া খোজকাঢ়িয়ে ওলাই আহিছোঁ, ভাবিলোঁ কিবা এটা কথা আপোনালোকৰ লগতে শ্বেয়াৰ কৰোঁ, এই বুলিয়ে ভিডিঅ'টো আৰম্ভ কৰিলোঁ। আৰু যি নহওক, চাই থাকক নদিয়াল ব্লগ, আৰু ভাল লাগিলে ছাবস্ক্ৰাইব এটা কৰি দিব, শ্বেয়াৰ এটা কৰি দিব। ভুগিছোঁ বুলি কৈছোঁ, কথাটো কি গম পাইছে, ডাঙৰ সমস্যা। সেইকাৰণে মনটো একেবাৰে সেমেকি আছে। সমস্যাটো হৈছে, মোৰ ঘৰত মানে সেৱা সকাম এভাগ পাতিব লাগে মোৰ ঘৰত, কিন্তু পাতিব নোৱাৰা হৈছোঁ সেৱা সকামভাগ। ইয়াৰ কাৰণ আছে, সমাজৰ ঢেৰ নীতি নহয় জানো, ঢেৰ নীতি নিয়ম আছে সমাজৰ, এই নীতি নিয়মবিলাকৰ কাৰণে পাতিব নোৱাৰা অৱস্থাত আছোঁ এতিয়া। কিন্তু অতি প্ৰয়োজন সেৱা সকামভাগ পাতিব লাগেই। এতিয়া ভকতৰ ওচৰত গ'লোঁ, ভকতৰ ওচৰত গৈ পেলাই যিটো দিহা পৰামৰ্শ শুনিলোঁ, সেইটোতো মাথা গৰম হৈ গৈছে। কথাটো হৈছে, মই বোলে এতিয়া সমাজৰ পৰা বহিষ্কাৰ হৈ আছোঁ, মোক মোৰ গাঁৱৰ সমাজখনে এঘৰীয়া কৰি দিছে, একাষৰীয়া কৰি দিছে। ইয়াৰ কাৰণ কি জানে? ইয়াৰ কাৰণ হৈছে মুৰ্গী পালন, কুকুৰা পালন। কুকুৰা পালন কৰাৰ কাৰণে মোক একাষৰীয়া কৰিছে সমাজখনে। মই নাজানো কুকুৰা আমাৰ সমাজত কিয় নিষিদ্ধ, কিন্তু তেনেকুৱা উচ্চ পদধাৰী কিছুমান ভকতৰ ঘৰত আকৌ ব্ৰইলাৰ ফাৰ্ম আছে। সেয়া বোলে ব্ৰইলাৰ ফাৰ্ম থাকিলে একো নহয়, বিজনেছ লেভেলত কৰাৰ কাৰণে একো নহয়। কি মই মোৰ ঘৰ কুকুৰাকেইটা কি খাবৰ কাৰণে কৰিছোঁ, অকল নিজৰ পেট ভৰাবৰ কাৰণে কৰিছোঁ নেকি? নহয়, মোৰ বিজনেছ। মই যদি 70-80টা কুকুৰা পুহি পেলাই মোৰ ইনকাম এটা হৈছে, কিবা এটা কামত যোৰা টাপলি মাৰিবলৈ সুবিধা হৈছে, তেনেহ'লে মোৰ সেয়া বিজনেছে। এতিয়া মোৰ হাঁহ আছে 20টামান, কুকুৰা আছে 70জনীমান, 70-60 এনেকুৱা আছে। তাৰপৰাতো মই 2 পইচা কামানি হৈ থাকে। গতিকে আজিৰ তাৰিখত, যিটো তাৰিখত দৰিদ্ৰতাই ভৰি পৰিছে সমগ্ৰ অসমত, দৰিদ্ৰতাই বিৰাজ কৰিছে, সেইটো সময়ত আমি দেখিবলৈ পাইছোঁ বহুত শিক্ষিত নিবনুৱা যুৱকে ছাগলী ফাৰ্ম, কুকুৰা পালন, গৰু পালন ইত্যাদি ইত্যাদি ধৰণৰ কামবিলাক কৰি নিজেই স্বাৱলম্বী হৈছে, আৰু তাৰপৰা 2 পইচা পায়ো থেকা কাম চলি যাব পাৰি ঘপককৈ। মই সেইখিনি কৰিছোঁ, তাতে কি আপত্তি আছে? কোনোবাই ক'ব পাৰিব নেকি? কোনোবা গীতা শাস্ত্ৰ, আমাৰ ভাগৱত শাস্ত্ৰ এনেবিলাকত আমাৰ গুৰুজনে শ্ৰীমন্ত শংকৰদেৱেই ধৰি লওক ভাগৱতত লিখি গৈছে নেকি, ক'ৰবাত লিপিবদ্ধ কৰি গৈছে নেকি যে কুকুৰা সমাজত পুহিব নোৱাৰিব বুলি, পালন কৰিব নোৱাৰিব বুলি? কোনোবাই জানে নেকি বাৰু? জানে যদি কমেণ্ট এটা কৰি লিখিব, ভাগৱতৰ কোনটো অধ্যায়ত কুকুৰা পালন নিষিদ্ধ বুলি লিখা আছে, মোক কমেণ্ট এটা কৰি জনাবচোন। আমিতো আৰু অভিজ্ঞ নহয় শাস্ত্ৰ জ্ঞানত, গতিকে নাজানিব পাৰোঁ। কিন্তু কমেণ্ট কৰি যদি সেই শ্লোকটোৰ কথা কয়, অধ্যায়টোৰ কথা কয়, নিজে এবাৰ অধ্যয়ন কৰি চাম নে কি, তেতিয়া ধৰক মনত যিটো মোৰ ভুল ধাৰণা হৈ আছে তাৰ প্ৰতি মই নিকা হ'ব পাৰিম। আৰু যদি সমাজত তেনেধৰণত থাকে, তেতিয়া সমাজখনো লেতেৰা হৈ গৈ থাকিব ন? মুৰ্গী পুহি যদি, কুকুৰা পালন কৰি যদি সমাজত লৈ পেলাই ৰাইজে খাই থাকে, তেতিয়া সমাজখন লেতেৰা হৈ গৈ থাকিব। গতিকে যদি এনেকুৱা এটা লিখিত আছে, আমাৰ গুৰুজনাই যদি লিখিত দি গৈছে, শাস্ত্ৰ ভাগৱত গীতাটো হওক, য'তে নহওক কোনোবা শ্লোক অধ্যায়ত লিখা আছে যদি, মোক কমেণ্ট এটা কৰি জনাই দিব, আৰু মই নিজে চাই, পঢ়ি চাই, তেতিয়া মই মুৰ্গী পালন, কুকুৰা পালনটো ত্যাগ কৰিম। নহ'লে কিন্তু আৰু কি হ'ব, মন্দিৰতে গৈ শৰাই সঁফুৰা দি পেলাই
শেষ কৰিব লাগিব। সকলোবিলাক যেতিয়া বিশ্বাসতে হয়, আজি মন্দিৰত গৈছোঁ, মাৰ থাপনাখন আছে, আসনখন আছে, তাতো আমি মূৰ দোৱাইছোঁ, গছৰ তলত পৰি থকা শিলটোত, সেন্দুৰ সানি থোৱা শিলটোত, ৰঙা কাপোৰ বান্ধি থোৱা শিলটোত, তাতেই শিৱ বিৰাজমান বুলি আমি তাতেই মূৰ দোৱাইছোঁ, সেৱা জনাইছোঁ। নামঘৰতো আমি গৈছোঁ সেই আসন ভাগলৈকে চাই শিৰ দোৱাই, মূৰ দোৱাই পেলাই আমি বিশ্বাসত, নহয় জানো, সমস্তবিলাক আমি বিশ্বাসতে কৰোঁ। কিন্তু মই জনাত আদি কৈছে যে ভাগ্যক বিশ্বাস কৰিব নালাগে, কৰ্মক বিশ্বাস কৰা বুলি এনেকৈ এটা কথা এষাৰ আছে। আমি যদি কৰ্ম কৰোঁ, কৰ্ম কৰি গৈ থাকিলেহে আমি আমাৰ ভাগ্যখন ভাল দেখিম। যদি ভাগ্যত লিখা আছে মই কোটিপতি হ'ব লাগে, ঘৰতে বহি থাকোঁ, মোৰ জানো কোটিপতি হ'মগৈ, নহওঁ। গতিকে সেই কৰ্মখিনি কৰিব লাগিব, তেতিয়া তুমি কোটিপতি হ'বা, লাখপতি হ'বা। সেইখিনি কথাও পাইছোঁ, আপোনালোকেও পাইছে চাগে। আৰু গীতাশাস্ত্ৰটো কৈছে, মই গীতাশাস্ত্ৰৰ উপদেশবিলাক দি থাকোঁ, হয়নে, গীতাশাস্ত্ৰটো কৈছে কৰ্ম কৰা, কৰ্মৰ মাজেৰেহে ঈশ্বৰক লগ পাবা। গতিকে অকৰ্মী মানুহ এজনে কেতিয়াও ভগৱানক লগ পাব নোৱাৰে, এই কথাবিলাক আছে। গতিকে কৰ্ম কৰাটো যদি ভুল হৈছে, তেনেহ'লে মোক কিন্তু লিখিত ক'ৰবাত আমাৰ গীতাশাস্ত্ৰতে হওক, ভাগৱত শাস্ত্ৰতে হওক, গুৰুজনাই লিখি যোৱা তাতো যদি আছে, মোক কোনোবাই অভিজ্ঞ ব্যক্তিয়ে কমেণ্ট এটা কৰি পেলাই জনালেই হ'ল যে আমুকত ভাগৱত আমুকটো অধ্যায়ত মুৰ্গী পালনক লৈ পেলাই লিখিত আছে। কি কাৰণত দুই এজন পণ্ডিত হৈ পেলাই সমাজখনত বিভেদ সৃষ্টি কৰিবলৈ বিচাৰে, পায় নাপায় এইবিলাক ক'ত বনাইছে? নিজে আজি জন্ম হোৱা দুজনমান মুধা ফুটা পণ্ডিতে বনাই এইবিলাক নিয়ম, ঈশ্বৰে কোৱা নাই নহয়, ভগৱন্তই কোৱা নাই নহয়, কিন্তু এই নিয়মবিলাকে কি কৰে, সমাজত বিভেদ সৃষ্টি কৰে, সমাজক একতা দৰিয়ে কিন্তু নাবান্ধে। যোনেই নহওক যিয়েই নহওক, মই কোনো ব্যক্তিগত হিচাপে নাম ধৰি কোৱা নাই কাকো, সমাজত এনেকুৱা এটা নীতিৰে সমাজখন আগবঢ়াওক যে যি নীতিৰ দ্বাৰা দুখীয়াজন ভোকাটোজন চলি যাব পাৰে, জীৱকেইটাক চলাই নিব পাৰে, ঘৰত থকা জীৱকেইটাক চলাব পাৰে, তেনে নীতিৰে যদি তেওঁ কৰ্ম কৰে, তেওঁ জীৱকেইটাক, ঘৰৰ সদস্যকেইটাক যদি ধুনীয়াকৈ খুৱাই পোহপালন দিব পাৰিছে, তেনেহ'লে সেয়া তেওঁ প্ৰকৃততে কৰ্ম হৈছে আৰু তেওঁ ভাল কৰ্ম কৰিছে। কাৰণ তেওঁ চোৰ ডকাইত কৰা নাই, কৰ্মৰ মাজেৰে গৃহ সংসাৰ চলাই নিবলৈ ধৰিছে। গতিকে তাত সমাজে নিক্ষেপ কৰিব নালাগে, তেওঁক লৈ ডাঙৰ নীতি বনাব নালাগে, তেতিয়া কিন্তু সমাজখন বেয়া হয়। গতিকে এনেকুৱা কৰক যিখিনি আমাৰ নিবনুৱা আছে, শিক্ষিত নিবনুৱাখিনিও ইয়াৰ মাজেৰে চলি যাব পৰাকৈ, নহ'লে বেয়া হৈ যাব নহয়। নিজৰ দেশত থাকি, নিজৰ গাঁওখনত থাকি দুপইচা কামানি কৰিবলৈ মুৰ্গী পালন কৰক, ছাগলী পালন কৰক, কুকুৰা পালন কৰক, তেনেকৈ পালন কৰিবলৈ দিয়ক। তাক লৈ সমাজ নীতি কৰিব নালাগে, সমাজৰ ৰাজনীতি কৰিব নালাগে। কুকুৰা বেচি পেলাই এই হাৰ্টৰ বেমাৰীটোৱে যে খাব পাৰে কুকুৰা, সেইটো ভকত হ'লেও দেখোন খাব পাৰে, চুপ বনাই খাব লাগে বোলে, ভকতেও খায়। ময়ে কৈছোঁ তেনেকুৱা ভকতক মই কুকুৰা বেচিছোঁ, হাৰ্টৰ বেমাৰ হওঁতে মোৰ ঘৰ পাই নিছে কুকুৰাখিনি, সেইবিলাক মুধা ফুটা ভকত। গতিকে বেমাৰ হ'লে কুকুৰাটো খাব পায়, এনেই পুহিব নাপায়। এই নীতি বন্ধ কৰিব লাগে, যিকোনো সমাজত যদি এই নীতি আহিছে বন্ধ কৰি দিয়ক, আৰু কমেণ্ট কৰি জনাব মোক, শাস্ত্ৰ ভাগৱত য'তেই নহওক, আমাৰ হিন্দুৰ যিখিনি শাস্ত্ৰ আছে তাত যদি ক'ৰবাত লিপিবদ্ধ আছে মোক জনাব, কমেণ্ট কৰি। মই অধ্যায়টো পঢ়ি মোৰ অভিজ্ঞতা শিকিবলৈ চেষ্টা কৰিম, তাৰপাছত মই কুকুৰা